দেখি শ্যুটিং জেগা পালোহি, জেগা পোৱা মানে নহয় আমি মেকআপ চেকআপ ৰেডি, আমি গেষ্ট হৈ মানে পোৱা নাছিলোঁ। আমি শ্বুটিঙৰ কাৰণে এতিয়া আমি বিল্ডিঙত উঠি আহি আছোঁ। চাই থাকিব, আপোনাৰ এইবিলাক অৱস্থা কিমানে হ'লে কিবা কিবি ল'লে ল'ৰা ছোৱালীলে, এতিয়া এইখিনি পুৰা আধা আহিছে, হেৰিও আহিছে বাৰু। আধা দেখুৱাই দেখা নাই চাগে ৰাইজে, আমাৰ মুখত খোলা বগাই দেখিছে ৰাইজে। এতিয়া ৰহা একদম বজাৰ আহে নাই